আজি হৈছে দেওবাৰ বজাৰলৈ বুলি ওলালে এয়া দেখিছে নহয় বানপানী অকণমান বৰষুণ অহাৰ লগে লগে পানী মাৰি এইটো আকৌ ভাতৰ চৰাটো দেখি বৰ মৰম লাগিলে তাৰপৰা ভিডিঅ' ক্লিপ এটা ল'লোঁ তাৰপৰা লৈ আহিলোঁ লেহেতি শাকখিনি ধুনীয়াকৈ ধুই মেলি কাটি ল'লোঁ আৰু এতিয়া বনাম চব্জি আৰু ইয়াতে তেল জলকীয়া অকণমান পাঁচফোৰণ আৰু হালধি চালধি নিমখ খোৱাটো অনুযায়ী দি এতিয়া দি দিলোঁ লেহেতি শাকখিনি তাৰপিছতে এতিয়া ধুনীয়াকৈ বনাম ফ্ৰাই কৰিম আৰু এইখিনি ধুনীয়াকৈ দি মেলি লৰাই মেলি ঢাকনা লগাই দিলোঁ তাৰপিছতে এইফালে ষ্টাৰ্ট দিলোঁ মই কবি আৰু ধুনীয়াকৈ মছলা চছলা যি দিব মন যায় আপোনালোকে দিব পাৰে মিহি মিহিকৈ কাটি ল'লোঁ বেচন চেচন দি ধুনীয়াকৈ এতিয়া ইয়াক বনাম এটা ধুনীয়াকৈ মানে টেষ্টি ৰেচিপি গম পাই যাব একদম চিধা সানি মেলি হোৱাৰ পিছত ডাইৰেক্ট আহি গ'ল কেৰাহীত তেল দি দিয়াৰ পিছত কেৰাহীখনত গৰম হৈ যোৱাৰ লগে লগে খাই দিলোঁ বৰষুণৰ বতৰ একদম টেষ্টি কবি পকৰা যেনেকৈ পিঁয়াজি হয় তেনেকৈ কবি চপ তাৰপিছত এতিয়া একদম ধুনীয়াকৈ লেহেতি শাকখিনি সৈতে এয়া চাওক লেহেতি শাকৰ ভাজি আৰু এইফালে চপ আৰু এইফালে দালি পানী বুলি নাহিব দেই